হয় কোৰাৰ কৃষকৰ দুৰ্দশাৰ যেন অন্ত নাই ইটোৰ পিছত সেইটো প্ৰতিবন্ধকতাই দেখা দিয়ে খেতিপথাৰত আৰু বিশেষকৈ কোৰাৰ কৃষকসকলে খেতিকে নিৰ্ভৰ কৰি জীৱিকা নিৰ্বাহ কৰে কিন্তু এইসকল খেতিয়কৰ এতিয়া দুৰ্দশাৰ অন্ত নাই কিয়নো যি খেতিপথাৰত ভুই ৰোৱাৰ পৰা এতিয়ালৈকে ইটোৰ পিছত সেইটো বাধা আহি পৰিছে কৃষকৰ মাজত আৰু যিসময়ত খেতিপথাৰত পানী নাই পানী ক্ৰয় কৰি তেওঁলোকে ৰোৱা তলিত ভুই ৰুইছিলে কিন্তু তাৰপিছত এতিয়া বনৰীয়া মহৰ সন্ত্ৰাস যাক জাক বনৰীয়া মহে সেউজীয়া ধাননি খাই তহিলং কৰিছে খাউজা লাগিবলৈ ধৰিছিলহে কিন্তু তেওঁলোকৰ এই সপোন এতিয়া চাৰ খাৰ কৰি দিছে জাক জাক বনৰীয়া মহে আৰু সমীপৰে যি বমন চৰণীয়া চৰ অঞ্চল আছে তাৰ পৰা আহ বহু বছৰ আগতে আহি ইয়াতে বাঁহৰ পাতিছে কোৰোৱা বমন অঞ্চলত বাঁহৰ পাতিছে এটা আহ পঁচিছ ত্ৰিশজনীয়া বনৰীয়া মহৰ জাক আৰু ক্ৰমান্বয়ে বংশ বৃদ্ধি হৈ আছে এই অঞ্চলতে আৰু এই বনৰীয়া মহৰ বাবে আহ কোনো কোনো লোকৰ প্ৰাণহানিও হৈছে আৰু তৎস্বত্বেও কিন্তু স্থানীয় বন বিভাগে কোনো ধৰণৰ পদক্ষেপ নোলোৱাৰ অভিযোগ উঠিছে আৰু যি সময়ত আমি এই প্ৰতিবেদন প্ৰস্তুত কৰোঁ তেতিয়া বন বিভাগৰ লোক আহি উপস্থিত হয় কিন্তু কাৰ্যক্ষেত্ৰত কোনো ব্যৱস্থা নলোৱাৰ অভিযোগ পোনে পোনে জানিব বিচাৰিম এ খেতিয়ক আছে কি ক'ব এই বনৰীয়া মহৰ সন্ত্ৰাসৰ কথাটো আজি বহু বছৰৰ পৰা চলি আছে হয় আমাৰ কোৰোৱাৰ কৃষক ৰাইজে মূৰৰ ঘাম মাটিত পেলাই প্ৰতিকূল বতৰৰ নেওচি পানীৰ অভাৱতো মেচিন লগাই তেল পুৰি খেতিডৰা ইমান ধুনীয়াকৈ কৰিলে কৰাৰ পিছত আমাৰ এনেকুৱা এটা দুৰ্যোগে দেখা দিলে এইটো আজিৰ নহয় এইটো আজি প্ৰায় আঠ দহ বছৰৰ পৰা এইটোৱে হৈ আছে আমি বিভাগীয় কৰ্তৃপক্ষক আমি বন বিভাগক যদিও ৰাজহুৱাভাৱে জনালেও ইয়াৰ কোনো পদক্ষেপ এনেই দেখাত লৈছে কিন্তু মানুহখিনি পিছ দিয়াৰ পিছত আকৌ সেইটো নোহোৱা হৈ যে তেওঁলোকে আহি খালি ৰাইজক ব্যৱসায় সান্তনা দি পেলাই গুচি যায় এতিয়া যদি আপোনালোকে আহে দেখিবলৈ পাব ইয়াতে মানে কিমান হাজাৰ হেক্টৰ বিঘা মাটিত মৈ আছিল প্ৰথম অৱস্থাতে আছিল ত্ৰিছটা বা পঁচিছটা এতিয়া যদি চাই আপোনালোকে সত্তৰ বাসত্তৰটা মৈ আছে এই অলপতে আজি এসপ্তাহ আগত দুজনী মুহে আকৌ পোৱালি দিছে এনেকৈয়ে তেওঁলোকৰ বংশবিধি বাঢ়ি গৈছে কিন্তু আমাৰ কোৰোৱাত বমনশলী হৈ গেৰেণ্ট আমি এই চাৰিখন পাঁচখন গাঁৱত আমি কৃষিজীৱী গাওঁ আমাৰ কৃষকসকলে ক'ৰ পৰা কেনেকৈ কি কৰি কেনেকৈ উপাৰ্জন কৰি এই এমুঠি ধানৰে ল'ৰা ছোৱালীক ৰক্ষণা ভক্ষণা দিয়াৰ কাৰণে ইয়াত হেৰি কৰিছে কিন্তু অতিকে দুখৰ বিষয় আমাৰ মানে দুখত আমাৰ নিদ্ৰাকাৰী নিছে আমাৰ পেটৰ ভাত মুঠিৰ কাৰণে আমি এতিয়া মই এতিয়া গৰুৰ দৰৱ দি পেলাই আহিছো গৰু দৰৱ দিবা গৈছিলো তাতেও মোৰ দুই ঘণ্টা টাইম লাগিছে মু তাৰ কাৰণে আমি গৰুটো চৰণীয়া পথাৰত গৰুটো দৰৱ দিব পৰা নাই এনেকুৱা পৰিৱেশ এতিয়া কোন মুহূৰ্তত কাক মানে আমাৰ নিদ্ৰাকাৰী নিছে আমি দিনতো যাব নোৱাৰো ৰাতি হলেও আমি কেতিয়াবা মহ খেদিব কেনেকৈ যাম কিন্তু ম'হৰ যিটো জাক যি ডাঙৰ ডাঙৰ মানে গণামুৰিছে মাইকী বিলাকৰ সেইদি আহে মানুহ দেখাবলৈ সঁচাকৈয়ে বিৰাজ কৰিছে কোৰোৱাৰ খেতি পথাৰত কিয়নো কোৰোৱাৰ খেতিয়কে এতিয়া পথাৰলৈ যাওঁ বুলি যাবলৈ নোৱাৰে কিয়নো গণা মাহে যিকোনো মুহূৰ্তত আক্ৰমণ কৰিব পাৰে আৰু খেতি খাই এফালৰ পৰা তৈলম কৰিছে খুৰা কি কব কি কম মই এই মোহৰ হাহু বোৱা মানুহ মো বাদ দিলো এই বন্ধে মুড়ি কারণ গাড়ি সলাই মানে ভাত খাওয়া বর্ত্রিশ পোহা মানুহ আসলো কিন্তু বন্ধীরা মুড়ি কারণ আমি মহু আগ্রহ নো আমার বই গুলা রান্ধা খুঁটি মুড়ি মাৰে আর আজি বহু পৰা আমাৰ আমার ইয়াতের বাহার পাতি আছে আজি বিশ বছৰ হল ধর এটা লো আমার মু হবল লড়া এটা

পৰুৱা এখন মানে চাপৰি পৰুৱা হেনো পৰুৱা ইমান ইমান হাজাৰ হেক্টৰ বিঘা মাটি ধন তেওঁ কয় সত্তৰ শতাংশ বোলে চৰকাৰী মাটি ত্ৰিশ শতাংশ মিহাদী মাটি এনেকুৱা এজন বিধায়কৰ মুখত এইবিলাক কথা প্ৰচাৰ হয় এইবিলাক আমাৰ বাতৰি বিজ্ঞাপনতো আহি যায় আৰু আচলতে সঁচাকৈয়ে বৰ দুৰ্ভাগ্যৰ বিষয় যে স্থানীয় বিধায়ক যিগৰাকী সেই বিধায়কগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে কিয়নো বিধায়ক গৰাকীয়ে এই খেতিয়কসকলক দুখৰ সময়ত আৰু গধুলি গৈছে কল চল গোটেই বগা হৈছে এতিয়া মানুহে যি বগৰা নাই মানে এনেকুৱা হৈছে ভয়ে লগা হৈছে ৰাস্তা পদূলি মানে গধূলি হলে ওলাবই নোৱাৰি একেবাৰে আমাৰ সেইখিনি গোটেই দুৱাৰ মুখতে থাকে যে গোটাই জাকটোৱে কেইবাটাও আছে বহুত কেইটা আছে

কোৰাৰ কৃষকসকলে আচলতে এনেধৰণে খেতি পথাৰৰ পৰা পলায়ন কৰিবলগীয়া পৰিৱেশ হৈছে আৰু চৰকাৰ প্ৰশাসন লৈ সকলোৱে আবেদন কৰিছে যাতে এই ব্যৱস্থাটোৰ এটা ফলপ্ৰসূ পদক্ষেপ লয় যাৰ দ্বাৰা কৃষকসকলে মুকলিমূৰীয়াকে পথাৰলৈ যাব পাৰে আৰু নিজৰ কষ্টপায়িত শস্যখিনি সুৰক্ষা দিব পাৰে আৰু তাৰে যেন আবেদন জনাইছে এতিয়া সমগ্ৰ পশ্চিম আহ ৰাজ চিপৰাঝাৰ ৰাজচক্ৰৰ পশ্চিম কোৰোৱাৰ এই অঞ্চলবাসীয়ে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ